নমস্কাৰ। আজি কথন অনুষ্ঠানলৈ আপোনালোকক আদৰণি জনাইছোঁ। আজি আমি আলোচনা কৰিব লোৱা বিষয়টো হৈছে অসমত অপ্ৰাদেশিকৃত স্কুল কলেজৰ সমস্যা আৰু মূলতঃ স্কুলৰ সমস্যা, আৰু যিবিলাক সাধাৰণতে আমি ভেঞ্চাৰ স্কুল বুলি জানো। আপোনালোকৰ চাগে আপোনালোকে নিশ্চয় মনত আছে বা কাৰোবাৰ কোনোবাই পাহৰিবও পাৰে যে 2016 চনৰ নিৰ্বাচনী সভাবোৰত বৰ্তমানৰ আমাৰ যিজন মুখ্যমন্ত্ৰী মাননীয় হিমন্ত বিশ্ব শৰ্মাদেৱে তেখেতে কৈছিল যে বিজেপি চৰকাৰ ক্ষমতালৈ আহিলে এই ভেঞ্চাৰ শব্দটো নাথাকিব। কিন্তু পৰিতাপৰ কথা যে ভেঞ্চাৰ স্কুলৰ সমস্যাটো এতিয়াও সমাধান হোৱা নাই, আৰু এই বিষয়ে আলোচনা কৰিবৰ কাৰণে মোৰ সোঁফালে আছে হৰমোহন বৰা আৰু বাওঁফালে আছে পূৰৱী কলিতা শইকীয়া। নমস্কাৰ। আৰু তেওঁলোক দুয়ো হৈছে সদৌ অসম অপ্ৰাদেশিকৃত শিক্ষক কৰ্মচাৰী সংস্থাৰ লগত জড়িত। বৰা হৈছে তাৰ সাধাৰণ সম্পাদক আৰু এখেত কলিতা শইকীয়া হৈছে এই সংস্থাটোৰ উপদেষ্টা। গতিকে আমি এখেতসকলৰ লগত আলোচনা কৰিব বিচাৰিছোঁ যে অপ্ৰাদেশিকৃত যিবোৰ স্কুল কলেজ আছে তাৰ সমস্যাটো কি, আৰু চৰকাৰে তেওঁলোকক কি কৈছে, আৰু শেহতীয়া যিটো অৱস্থা সেই অৱস্থাটো কি। প্ৰথম কথা, মই শ্ৰীযুত বৰাৰ পৰা মই জানিব বিচাৰিছোঁ যে এতিয়া অসমত এই যিখিনি আপোনালোকে যিখিনি স্কুলৰ কথা কৈ আছে বা যিখিনি স্কুল বা তাৰ মাজত কলেজো আছে হয়তো কিছুসংখ্যক, যে আপুনি মোক এই কথাটো কওকচোন যে এতিয়া অসমত অপ্ৰাদেশিকৃত স্কুল কলেজৰ সংখ্যা কিমান? চাওক, নমস্কাৰ। মই আপোনাক আচলতে অশেষ ধন্যবাদ জনাইছোঁ। আমাৰ এই সমস্যাটো আপোনালোকৰ মিডিয়াৰ যোগেদি বা আপোনালোকৰ এই অনুষ্ঠানটোৰ যোগেদি অসমৰ ৰাইজক অৱগত কৰিব বিচৰাৰ কথাটোৰ কাৰণে মই সংস্থাৰ হৈ আপোনাক আচলতে আন্তৰিক ধন্যবাদ জনাইছোঁ। এতিয়া কথাটো হ'ল, আমি এই যে শিক্ষানুষ্ঠানখিনি, এই শিক্ষানুষ্ঠানখিনি আৰু বঞ্চিত যিখিনি শিক্ষক, এই শিক্ষকখিনি দুটা কেটেগৰীত আছে। প্ৰথম এটা কেটেগৰী হ'ল যে আমি শিক্ষানুষ্ঠান হিচাপে আমি আচলতে কিছুমান শিক্ষক বঞ্চিত হৈ আছোঁ, শিক্ষানুষ্ঠান আৰু শিক্ষক। আকৌ এটা শ্ৰেণীত আছে যে 2013 চনত যিখিনি বিদ্যালয় প্ৰাদেশিকৰণ কৰা হ'ল তাৰ পৰা কিছুমান শিক্ষকক বঞ্চিত কৰা হৈছে। তেনেকুৱা শিক্ষক আমাৰ লগত আমাৰ সংস্থাটোত আছে। আৰু 2021 চনত চৰকাৰে বিদ্যালয় প্ৰাদেশিকৰণ কৰিম বুলি শেহতীয়াকৈ বিদ্যালয় প্ৰাদেশিকৰণ নকৰি বিদ্যালয়বিলাক আচলতে ভাঙি দি কিছু শিক্ষকক টিউটৰে হওক বা যিকোনো কিবা বা ৰেগুলাৰ শিক্ষকে হওক এনেকৈ নাম দি কিছু শিক্ষকক প্ৰাদেশিকৰণ কৰিলে আৰু কিছু শিক্ষকক বঞ্চিত কৰি ৰাখিলে। যিখিনি বঞ্চিত শিক্ষক সেইখিনি শিক্ষক আৰু আমি একেলগে এই সংস্থাটোৰ লগত জড়িত, আমাৰ প্ৰাদেশিকৰণৰ কাৰণে আমি চৰকাৰৰ ওচৰত ধৰা ধৰি কৰি আছোঁ। এই শিক্ষক প্ৰাদেশিক শিক্ষানুষ্ঠানখিনিৰ ভিতৰত LP স্কুলত আছে, LP স্কুল যিখিনিক আমি মানে লোৱাৰ প্ৰাইমাৰী বুলি কওঁ, 1256খন আছে, আৰু MA স্কুল 1256খন, আৰু MA স্কুল আছে 889খন, অৰ্থাৎ 889। তাৰপিছত হাই স্কুল আছে 431খন। ঠিক তেনেদৰে ছিনিয়ৰ ছেকেণ্ডাৰী আছে 35খন, আৰু ঠিক তেনেদৰে আকৌ কলেজো আছে 38খনমান কলেজো আছে। গতিকে এনেকৈ টোটেল আমাৰ শিক্ষানুষ্ঠান আছে 2659খন। তাৰ লগত জড়িত বুলি কওঁতে আমি গোটেইখিনি আচলতে ভাগ ভাগকৈ আমি গোটেইখিনি উলিয়াইছোঁ। এইটো মানে শিক্ষক আৰু কৰ্মচাৰী মিলি সৰ্বমুঠ আমি আছোঁ, এই যে এই 2013 চনত বাদ পৰা বা 2021 চনত বাদ পৰা এই আটাইখিনি মিলি আমি 23,910গৰাকী শিক্ষক কৰ্মচাৰী এতিয়া আমি প্ৰাদেশিকৰণৰ পৰা বঞ্চিত হৈ আছোঁ, যিখিনিক চৰকাৰে অভিহিত কৰে যে আইনৰ আওতাৰ বাহিৰত বুলি কয়।
আমাক তাৰমানে আইনৰ আউটাৰ বাহিৰত বুলি কয়। তাৰমানে 13 চনত বাটপুৰাখিনিকো আউটাৰ বাহিৰত বুলি কয়, কাৰণ তেওঁলোকৰ কিবা কিবি এই আইনখনত থকা অনমনীয় কিছুমান ধাৰা উপধাৰাৰ কাৰণে তেওঁলোক বঞ্চিত হৈছে, তেওঁলোকক আইনৰ বাহিৰ কৰি থোৱা হৈছে। 21 চনতো যিখিনিক বঞ্চিত কৰা হৈছে, এই কি কাৰণে তেওঁলোকে কৈছে যে কি কাৰণ এই যে যে তেওঁলোকে কৈছে যে এই আইনৰ বাহিৰত থাকি গ'ল তেখেতসকল, যে 2017 চনত বা 2018 চনত যিখন তেওঁলোকে আইন কৰিলে, প্ৰথম কথা তেওঁলোকে 2011 চনত এখন আইন কৰিলে, তাৰপিছত তেওঁলোকে সেই আইনখন 2017 চন আৰু 2018 চনত সংশোধন কৰিলে। গতিকে যিসকল শিক্ষক শিক্ষয়িত্ৰী, এতিয়া আপুনি যে কৈছে যে ছাত্ৰ ছাত্ৰী আৰু শিক্ষক শিক্ষয়িত্ৰী ইয়াৰ পৰা বঞ্চিত হ'ল, এই তেখেতসকলক বঞ্চিত কৰাৰ কাৰণটো কি? চাওক, 11 চনত যিখন আইন বনাইছিলে, এই আইনখনৰ জৰিয়তে 13 চনত পাৰিকীকৰণ কৰিলে। আচলতে আমি ভাবিছিলোঁ, কাৰণ তেওঁলোকৰ লগতে একেলগে আইনৰ আওতাত সেইখন আইনৰ আধাৰতে 1-1-6 চনৰ আগত যিবিলাক শিক্ষানুষ্ঠানৰ অনুমতি আছিল সেইখিনি শিক্ষানুষ্ঠানক আওতাৰ ভিতৰত লৈছিল। কিন্তু আমি আচলতে এইটো চক্ৰান্তটো কি আছিল আমি আচলতে অনুধাৱন কৰিব নোৱাৰিলোঁ। আমি শেষত যেনিবা ধৰি ল'লোঁ যে শিক্ষকখিনিক বঞ্চিত কৰাৰ কাৰণে আকৌ 17 চনত আকৌ এখন আইন অনাৰ প্ৰাসংগিকতা আহিল। একচুৱেলি সেই 11 চনৰ আইনখন মতে, যিহেতু সেই শিক্ষানুষ্ঠানখিনি একেখন আইনৰ আধাৰত আওতাৰ ভিতৰত লৈছিল, সেইখন আইনৰ ভিতৰতে শিক্ষানুষ্ঠানখিনিও পাৰিকীকৰণ কৰিব লাগিছিল বাকী থকাখিনি। কিন্তু চৰকাৰৰ মানে এটা যিটো মানে পলিচি হ'ল যে শিক্ষানুষ্ঠান আৰু তেখেতসকলে পাঠ্যীকৰণ নকৰে, শিক্ষকক পাঠ্যীকৰণ কৰিব, এনেকুৱা এটা মতলবৰ কাৰণে তেওঁলোকে আকৌ 17 চনত আইন আনিব লগা হ'ল। আচলতে 11 আইনখনৰ জৰিয়তে 21-ত মানে পাঠ্যীকৰণ হোৱা নাই, 17 চনত তেওঁলোকে আকৌ নতুনকৈ এখন মানে আইন আনিলে। এই কথাটো অলপ মই স্পষ্টীকৰণ বিচাৰিছোঁ আপোনাৰ পৰা। তেওঁলোকে যে ক'লে যে বিদ্যালয় বা শিক্ষানুষ্ঠান তেওঁলোকে প্ৰাদেশীকৰণ নকৰে, কিন্তু বিদ্যালয় বা শিক্ষানুষ্ঠানত কাম কৰি থকা শিক্ষক শিক্ষয়িত্ৰী বা অন্যান্য কৰ্মচাৰীসকলকহে তেওঁলোকে প্ৰাদেশিককৰণ কৰিব। এই অৰ্থটো কি কি কাৰণে তেওঁলোকে এই কথাটো বাছি ল'লে? হয়, ধন্যবাদ আপোনাক আজি আমাক ইয়ালৈ মাতি আনি আমাৰ মনৰ কথাখিনি ব্যক্ত কৰিবলৈ এইখিনি সুবিধা দিয়াৰ কাৰণে। এইটো বৰ পৰিতাপৰ কথা, যিহেতু ৰাইজে পতা এখন বিদ্যালয়, বিদ্যালয় মানে হৈছে মন্দিৰ য'ত আমাৰ প্ৰতিভা বিকাশ হয়, ল'ৰা ছোৱালী শিক্ষা দান কৰা হয়। সেই স্কুলবিলাকক তেওঁলোকে কি পৰিকল্পনা কৰিছে, কি কাৰণত এনেকৈ ধ্বংস কৰিবলৈ এই আইনখন আনিলে নাজানো। 2013 চনত যেতিয়া প্ৰাদেশীকৰণ হৈছিলে, তেতিয়া কিন্তু উইথ টিচাৰ উইথ একেলগে স্কুল প্ৰাদেশীকৰণ কৰা হৈছিলে বা কলেজবিলাক কৰা হৈছিলে। কিন্তু 2021 চনত অকল আপোনাৰ পদ প্ৰাদেশীকৰণ কৰা হ'ল, যাৰ ফলত কিছুমান স্কুলত টিচাৰবিলাকক বেলেগ স্কুলত তেওঁলোকে এই ধৰণৰ এটা যুক্তি দিছে নেকি যে ধৰক তাত যিমান ছাত্ৰ ছাত্ৰী থাকিব লাগে ইমানখিনি ছাত্ৰ ছাত্ৰী নাই, গতিকে তাৰ ছাত্ৰ ছাত্ৰী বেলেগ এখন স্কুললৈ লৈ গৈছে, গতিকে ছাত্ৰ ছাত্ৰীসকল বঞ্চিত হোৱা নাই আৰু তাৰ লগতে শিক্ষকসকলকো তেওঁলোকে পদস্বীকৃত কৰিছে, তেনেকুৱা ধৰণৰ যুক্তি কিবা এটা দিছে নেকি? তেওঁলোকৰ আইনখনৰ মতে আছে সেনেকুৱা কথা, এনৰোলমেণ্টৰ কথা আছে আইনখনৰ মতে, সেইকাৰণে এইটো কৰিছে। কিন্তু কিছুমান স্কুলৰ আকৌ এমালগমেশ্যনো কৰি দিছে বেলেগ স্কুলৰ লগত, লগ লগাই দিছে, কিন্তু কিছুমান স্কুল তেনেকুৱা কৰা নাই, বেলেগ স্কুলত বেছ স্কুল হিচাপে আপোনাৰ লৈ গৈছে। লৈ যোৱাৰ ফলত এতিয়া যিখন পুৰণা স্কুল আছিল সেই স্কুলখনৰ কোনো এতিয়া অস্তিত্ব নাই। যিখন পুৰণা স্কুল ৰাইজে পাতিছিলে সেইখন স্কুলৰ এতিয়া কোনো অস্তিত্ব নাই, তাতে কোনো ছাত্ৰ ছাত্ৰীও নাই, ছাত্ৰ ছাত্ৰীবিলাক যেনিয়ে তেনিয়ে গুচি যোৱাৰ নিচিনা হ'ল। আৰু কিছুমানে ধৰক যিখিনি টিচাৰ আমাৰ হৈছে তেওঁলোকৰ লগতে গ'ল, কিছুমানৰ পেৰেণ্টছে বেয়া পালে, বহুত পেৰেণ্টছে বেয়া পাইছে, এই ইমান খেলি মেলি এতিয়া টিচাৰ নাহে, এনেকুৱা পেৰেণ্টছে নিজৰ খুচি মতে বেলেগ স্কুলত লৈ গৈছে, তেনেকুৱা এটা পৰিৱেশৰ সৃষ্টি হৈ গ'ল। তাৰমানে এতিয়া মই আপোনাক এটা কথা সুধিব জানিব বিচাৰিছোঁ আপোনাৰ পৰা, 2009 চনত আপোনাৰ যিখন ৰাইট টু এডুকেশ্যন, শিক্ষাৰ অধিকাৰ বুলি যিখন আইন তেওঁলোকে পাছ কৰিলে, আৰু সেই শিক্ষাৰ অধিকাৰ, আৰু এতিয়া সেইদিনা আপোনাৰ শিক্ষামন্ত্ৰীয়ে কৈছে ক'ৰবাত যে অসমৰ এতিয়া স্কুলৰ সংখ্যা হৈছে কিমান বুলি কৈছিলে তেখেতে, 26,000 যে গাঁৱৰ যিটো সংখ্যা আৰু তাৰ লগত স্কুলৰ যিটো সংখ্যা,
তাতকে গাঁৱৰ সংখ্যাতকে স্কুলৰ সংখ্যাটো বহুত বেছি। এতিয়া এই যিটো প্ৰশ্ন তেখেতে উত্থাপন কৰিলে সেই সন্দৰ্ভত আপোনালোকৰ ক'ব লগা এটা চাওক, ক'ব লগা মানে এইটো এটা অদ্ভুত কথা। মই আনিছোঁ এইকাৰণে কৈছোঁ যে আৰ টি আই ৰাইট টু এডুকেশ্যন, শিক্ষাৰ অধিকাৰৰ যিটো তাৰ যিবিলাক চৰ্ত আছিলে যে কিমান দূৰত্বৰ মূৰে মূৰে একোখন স্কুল থাকিব লাগিব, সেই কথাটোৰ লগত এই শিক্ষামন্ত্ৰীয়ে কোৱা এই কথাটোৰ তাৰ কিবা গৰমিল আছে নেকি, বা এই কথাটোৰ লগত এই কথাটো আপুনি যুক্ত কৰি আপোনাৰ মতামতটো কি? তাকে কৈছোঁ মই, প্ৰথমতে মাননীয় শিক্ষামন্ত্ৰী মহোদয়ৰ এই যিটো কথা এইটো এটা একদম অদ্ভুত কথা যে 26,000 গাঁৱত 46,000 শিক্ষক, আল্টিমেটলি দুগুণ। এতিয়া এখন গাঁৱত, এতিয়া তেওঁৰ মতে এখন গাঁৱত দুখন কে এল পি স্কুল আছে বৰ্তমান, আছে এতিয়া আৰু স্কুল কৰিব নোৱাৰি হয়ো, এখন গাঁৱত দুখন স্কুল কৰা কথাটো, দুখন এল পি স্কুল, এইটো আচৰিত ধৰণৰ কথা। কিন্তু আচলতে তেওঁ এইটো ব্যাখ্যা আমি ক'লে ভুল হ'ব, কিন্তু ভুল হৈছে তেখেতৰ এইটো। আচলতে 26,000 আমাৰ অসমত ৰাজহ গাঁও আছে, এখন ৰাজহ গাঁৱত 17খন পৰ্যন্ত মানে গাঁও থাকে। আমি যিটো যি মানে সচৰাচৰ অসমত যিবিলাকক গাঁও বুলি কওঁ, 17খন ৰাজহ গাঁৱৰ অন্তৰ্গত 17খন 18খন বা 7খন 8খন বা কেতিয়াবা 5খনো এটা ৰাজহ গাঁও বুলি ক'লে এটা মানে বৃহৎ মানে এলেকা এটা। এতিয়া এই বৃহৎ এলেকাটোৰ ভিতৰত এতিয়া আপুনিও ভাবক যে যদি 26,000টো বাদ দিয়ক, 26,000 গাঁও আকৌ ইফালে 46,000 মানে স্কুল, কেনেধৰণৰ অদ্ভুত কথা! এইটো শুনিয়ে কিবা অদ্ভুত লাগে। এইটো কথাটো নাই, আপোনালোকৰতো অসমত বিভিন্ন জেগাত ঘূৰি ফুৰি আছে, এখন গাঁৱত দুখন এল পি স্কুল কোনে দেখুৱাব পাৰিব? এইটো সাংঘাতিক কথা। এতিয়া যিটো আপুনি আৰ টিৰ কথা ক'লে, আৰ টি একমতে আচলতে কি হ'ব লাগে, এইখিনিতে মই এটা কথা কওঁ যে মই শিক্ষা বিভাগৰে এসময়ত এজন IAS অফিচাৰ, তেওঁ ৰিটায়াৰ্ড, আজি ৰাতিপুৱা তেওঁৰ লগত মই কথা পাতিছিলোঁ। তেওঁ কৈছিলে যে ধুবুৰীৰ সেইফালে এখন গাঁও আছে যে যিখন গাঁৱৰ আপোনাৰ তাৰ জনসংখ্যা 10,000, জনসংখ্যা, আৰু সেই 10,000 জনক কি মাটি কিবা নাম এটা ক'লে, মোৰ ঠিক মনত নাই এতিয়া, 10,000 জনসংখ্যা, আৰু সেই হিচাপে ছাত্ৰ ছাত্ৰীৰ সংখ্যা কিমান হ'ব আপোনালোকে গম পায়, আৰু তাত কৈছে যে তাত 4খন স্কুল, গতিকে 4খন স্কুলে সেইখন গাঁও, যদিও এখন গাঁও তাৰ জনসংখ্যাটো ইমান বেছি, তাত 4খন স্কুল তাৰ কাৰণে একচুৱেলি যথেষ্ট নহয়ে। গতিকে এই ধৰণৰ কথা কিছুমানো আছে বাস্তৱ ক'ৰবাত হৈছে, সকলোতে নহয়, গতিকে গোটেই অসমখনৰ কথা যদি ধুবুৰী বুলি কৈ পেলাই যদি গোটেই অসমখন বুলি ক'ব যাওঁ এইটো ভুল কৰা হ'ব, বা মানকাছাৰ বুলি কৈ পেলাই যদি গোটেই অসমখনৰ কথা ক'ব যাওঁ, মই ক'ব বিচাৰিছোঁ কি যে তেনেকুৱা ধৰণৰ এটা ধাৰণা লোৱা ক'ৰবাত থাকিব পাৰে এইটো কথা। কিন্তু এনেই আচৰিত লাগে 26,000 গাঁৱত 46,000 শিক্ষানুষ্ঠানৰ কথা ক'লে, এইটো এটা শুনিবলৈ অদ্ভুত লগা কথা। এখন গাঁৱত আল্টিমেটলি দুখনকৈ স্কুল থকাৰ নিচিনা কথা হ'ব, এইটো গোকাত মিছা কথা। আচলতে তেওঁ এইটো অপব্যাখ্যা কৰিছে, 26,000 এখন ৰাজহ গাঁও, ৰাজহ গাঁৱত এখন ৰাজহ গাঁৱত মানে 4খন 5খন গাঁও, নতুবা সেইফালে 17খনলৈ মই নিজেও পাইছোঁ, মই তেওঁৰ সৈতে যদি প্ৰত্যাহ্বান ল'ব বিচাৰে মই দেখুৱাই দিব পাৰিম 17খন গাঁও ক'ত আছে অসমত, বা 10খন গাঁও ক'ত আছে মই দেখুৱাই দিব পাৰিম। এতিয়া এনেকুৱা ধৰণৰ আমাৰ মানে আমি বিচাৰিছোঁ এইবিলাক ৰাজ এখন চাবি, এইটো শুনি আমাৰ আচৰিত লাগে নহয়, আমিও এটা কিবা অদ্ভুত কিবা এটা বিচাৰিব নিচিনা হৈছে। এই কথাটো মই যেতিয়া প্ৰথম শুনিছোঁ তেতিয়া মই নিজেও অলপ আচৰিত হৈছোঁ, আৰু সেইকাৰণে মই তেতিয়া এই ধৰণৰ এই অফিচাৰৰ লগত কথা পাতিছিলোঁ। তেওঁলোকে কৈছে যে তেনেকুৱা নহয়, ক'ৰবাত হয়তো থাকিব পাৰে যদি গাঁওখনৰ জনসংখ্যাটো বহুত বেছি হয়, আমি সাধাৰণতে নহয়, আমিও পাইছোঁ এনেকুৱা স্কুল। এতিয়া আমাৰ দৰঙতে আছে এনেকুৱা স্কুল, এই চৰ অঞ্চলত এইবিলাক স্কুল আছে। এতিয়া তাতে মই এখন এম ই স্কুল পাইছোঁ এইবাৰ 21ত মানে স্কুল, সেইখন স্কুলে পাৰে সেইখন কৈছে দেই, ক'ৰবাত স্কুলো কৰিছে সেইখন, এইটো মানে এই য'ত গৰুখুটিৰ য'ত এভেকশ্যন হৈছে তাৰে ওচৰত, তাৰমানে তাৰে ওচৰত এখন স্কুল, এম ই স্কুলত প্ৰায় 700 ল'ৰা ছোৱালী আছে, এম ই স্কুলখনত 700 ল'ৰা ছোৱালী, এল পি স্কুলত 400 ল'ৰা ছোৱালী আছে, য'ত 4জন শিক্ষকে পাঠদান কৰি আছে, 400 ল'ৰা ছোৱালী 4জন শিক্ষকে পাঠদান কৰি আছে, এনেকুৱা ধৰণৰ পৰিস্থিতি চলি আছে। এতিয়া কথাটো হ'ল আৰ টি এক্টৰ কথা সচৰাচৰ কয় আমাৰ শিক্ষামন্ত্ৰী মহোদয়ে হওক বা মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে হওক, আৰ টি এক্টৰ দোহাটো দিয়ে যে 30:1 30:1, মই এটা কথা মই ক'ব খোজোঁ, আৰু তাৰ লগত কিন্তু আৰু এটা কথা কোৱা হৈছে যে অসমৰ মানে প্ৰাথমিক বিদ্যালয়বিলাক প্ৰতি 1 কিলোমিটাৰ অন্তৰত মানে এখন প্ৰাথমিক বিদ্যালয় হ'ব লাগে, প্ৰতি 3 কিলোমিটাৰৰ অন্তৰত এখন মানে এম ই স্কুল হ'ব লাগে, প্ৰতি 5 কিলোমিটাৰৰ অন্তৰত এখন হাই স্কুল হ'ব লাগে।
ঠিক এনেধরণে যদি এতে এই রেশিওটো যদি স্কুলখিনি হয়ে যায় তেতিয়াহলে গোটেই স্কুলখিনি কামি পারিশন কইলেও কিজানি অসমত আরো স্কুল মানে প্রয়োজন হয়ে গেছে গটিকে আপুনি কব বিচাৰিছে ভারত সরকারে 2009 সনত শিক্ষার অধিকার আইন যখন পাস করেছে সেই শিক্ষার অধিকার আইনর যিখিনি কথা আছে তার যিখিনি শর্তাবলী আছে সেই শর্তাবলী যদি আমার সরকারে মানি লয় তেতিয়া হলে এই ভেনচার স্কুলের যেটা সমস্যা সেই সমস্যাটা না থাকবে আর এই গোটেই স্কুলখিনি আপনার প্রাদেশিকরণ করা হয়ে যাব আপনি সেই কথাটা কব বিচার না এটা আপনার মই আমার দর্শক সকলেও হয়তো বহুত ডিটেলসর কিছুমান কথা বুঝি নাপাব আইন কানুনের কথা এইবর কিন্তু এটা কথা লৈ মই আশ্চর্য হয়েছো সেইটো হয়েছে কি যে স্বাধীনতা আন্দোলনের সময়তে কোৱা হৈছিলে যে আমার শিক্ষাটো এটা বাধ্যতামূলক হব লাগে যে শিক্ষা প্রতিজন ছাত্র ছাত্রীয়ে প্রাথমিক পর্যায়ের কথাটো নাই আনকি হাই স্কুল পর্যায়লৈকে প্রত্যেকজন ছাত্র ছাত্রীয়ে আমার লছলিয়ে তেওঁলোকে বিনামূলীয় শিক্ষা পাব লাগে এইটো আসলে আমার স্বাধীনতা আন্দোলনের আগর স্বাধীনতা আন্দোলনের সময়ের এই একটা একটা শর্ত এই কথা আলোচনা করা হয়েছিল দেশ স্বাধীন হল আজি কিমান বছর হয়ে গেল তারপর 2009 এই কথাটো ঠিক করা হল যে এখন আইন পাস করা হল তারপরও এই যিখিনি স্কুল আছে আর মই সেবাটো সদস্য হয়ে আসিল সেবার যে বোর্ডর তাতো তেতিয়াও মই এই কথাবোৰ আলোচনা হৈছিলে যে আসলে 2006 পিছত কোনো ধরনের স্কুল তেওঁলোকে রিকগনাইজ নকৰে কোন ধরনের স্কুলক তেওঁলোকে পারমিশন নিদিয়ে হয়নে কথাটো তাৰপিছত এই সরকারে সরকারের পিছত সিদ্ধান্ত লয় 2011 পিছত কোনো আৰু স্কুলৰ পৰা এই ভেনচার স্কুলৰ কথাটো উঠি গল কিন্তু প্রশ্নটো হৈছে যে এই যে ইমান বছর আগৰ পৰা যিবোৰ স্কুল চলি আছে আৰু তাত যদিহে ছাত্র ছাত্রী আছে তাত শিক্ষক শিক্ষয়িত্রী আছে তেতিয়াহলে সেই এই প্রশ্নটো সরকারে ইমান দিন এই কথাটো সরকারে কিয় মানি লো আর যিটো সরকারের আজি বর্তমানের যিজন মুখ্যমন্ত্রী মাননীয় মুখ্যমন্ত্রীয়ে 2016 সনের নির্বাচনী যেখেতর সভা সেই সভাত কইছিলে যে ভেনচার শব্দটো না থাকিব আর তাত তেনে স্থলত আজি আপোনালোকৰ আপনি কলে যে কিমান শিক্ষক শিক্ষয়িত্রীয় কর্মচারী সংখ্যাটো কিমান আছিল 23,000 শিক্ষক শিক্ষয়িত্রী আর স্কুলের সংখ্যা আপনার 2659 আর সাবলে গেলে এই সংখ্যাটো কিন্তু বড় ডাঙর সংখ্যা এটাও নয় এই যেটো সংখ্যা আপনাদের যেটো হাই স্কুলের যেটো সংখ্যা দিলে কলেজের যেটো সংখ্যা দিলে বা আপনার প্রাইমারি স্কুলের যেটো সংখ্যা দিলে এটা কিন্তু বড় সাংঘাতিক একটা ডাঙর সংখ্যা এটা নহয় যে যেটো সংখ্যা আমার সরকারে এটো হেৰি কৰিব নোৱাৰিব এতিয়া সরকারের যেটো আপনাদের যেবোৰ শেহতীয়া যেটো কার্য ব্যবস্থা লৈছে সরকারের লগত এতিয়া কি পর্যায়ত আছে বস্তুটো নয় চাওক আমার এটা কথাটো হল আমি যেখানে অবশিষ্ট শিক্ষানুষ্ঠান আর শিক্ষক আছো মই বহুদিন কৈছো যে আমার এই অবশিষ্ট যেহেতু 2016 সনের নির্বাচনী ভাষণত আর এই বিজেপি সরকারের বিগত দিনের যা 5 বছর বিগত দিনের যখন বিজেপি সরকার হয়েছিল এই বিজেপি সরকারখনত আমার মাননীয় বর্তমানের যে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা মহাশয় তেখেতে আকৌ শিক্ষামন্ত্রী আছিল গতিকে তেখেতে একে শেষরখন বিধানসভাতো 16 সনের নির্বাচনতো কৈছে আর শেষর যখন বিধানসভা অধিবেশন আছিল তাতে আমার মুখ্যমন্ত্রী মহোদয় সর্বানন্দ সোণোৱাল স্যার তেখেত আর শিক্ষামন্ত্রী মহোদয় তেতিয়ার হিমন্ত বিশ্ব শর্মা স্যার আটাইকজনে বিধানসভাতো কৈছে আর নির্বাচন কৈছে যে ফেঞ্চার শব্দটো আমার অসমত আর না থাকে সমস্যাটা সমাধান করে দিব আর এই কথাটো আমি আশ্বস্ত হয়ে আছিলো আমি তো ইমান দিন আন্দোলনের কার্যসূচী আমি আন্দোলন করেছো 18 সনত যেটা এখন সংশোধনী যখন আইন করলে এই আইনখনের পিছতে আমি অকমান সন্ধিয়া নিয়ে আসলো আমাক যেহেতু আইনের বাহিরত রাখিলে কিয় রাখিলে আমাকো আইনের আওতার ভিতর রাখি পর্যায়ক্রমে আসলে আমাক পাঠাকীকরণের ব্যবস্থা করব লাগিছিল যেহেতু আর যিখিনি অবশিষ্ট শিক্ষানুষ্ঠান আছে এই শিক্ষানুষ্ঠানখিনি পারমিশন বা রিকগনাইজ দিয়ার পিছত নতুনকে আর শিক্ষানুষ্ঠান মানে পাতার কারণে কোনো পারমিশনের ব্যবস্থা সরকার রাখে না বন্ধ রাখি এইখিনিতে একটা কথা মানে আপনার জাস্ট আপনার মানে হস্তক্ষেপ করছো আর এই আপনার পর মানে কথাটা আপনার কথা আহিম কিন্তু মানে আপনি যত রয়েছে
এই যে এটা কথা যে এই স্কুলবিলাকৰ কাৰণে এই স্কুলবিলাক চৰকাৰে তেওঁলোকক এই স্কুলবিলাকৰ পাৰ্মিশ্যন আছে আৰু এই স্কুলৰ কিছুমানক ৰিকগনাইজো কৰা হৈছে তাৰ পিছত কিন্তু তেওঁলোকে প্ৰথম কথা হৈছে আপোনাৰ অনুমোদন তাৰ পিছত হৈছে আপোনাৰ স্বীকৃতি স্বীকৃতি প্ৰাপ্ত আৰু তাৰ তিনি নম্বৰ কথাটো হৈছে প্ৰাদেশিককৰণ এতিয়া প্ৰশ্নটো হয় মই এইটো অলপ বৰ আচৰিত ধৰণৰ পাইছোঁ যে তেওঁলোকে এখন স্কুলক তাৰ যেতিয়া তেওঁলোকে আপোনাৰ ধৰক স্বীকৃতি তেওঁলোকে অনুমতি দিছে অনুমোদন দিছে যে এখন স্কুল চলি থাকিব পাৰে তাত নিশ্চয় কিবা নিয়ম নীতিৰ ভিত্তিত কিছুমান চৰ্তাৱলীৰ ভিত্তিতে তেওঁলোকে দিছে আৰু তাৰপিছত তেওঁলোকে যেতিয়া কৈছে যে তাৰ পিছৰ ষ্টেপটো লৈ গৈ পেলাই পিছৰ পৰ্যায়টো লৈ গৈ পেলাই সেইখন স্কুলক স্বীকৃতি আপোনাৰ ৰিকগনাইজ কৰা হৈছে স্বীকৃতি প্ৰদান কৰা হৈছে এই দুটা ষ্টেজ হৈ গ'ল তাৰ পিছৰ ষ্টেপটোত আমাৰ যেতিয়া স্কুলবিলাক আমাৰ পাৰ্মিশ্যন হৈ গ'ল পাৰ্মিশ্যন হ'ল তাৰপিছত ৰিকগনাইজ হ'ল এতিয়া ৰিকগনাইজ যেতিয়া আমাৰ হৈছে 2005 চনত আমাৰ স্কুলবিলাক ৰিকগনাইজ হৈছে তাৰে মাজৰ পিৰিয়ডটোত আপোনাৰ বহুত সময় তাৰমানে আপোনাৰ ৰিকগনাইজ প্ৰক্ৰিয়াটো বন্ধ আছিলে যিয়ে নহওক বাৰু 2005 চনত যেতিয়া ৰিকগনাইজ হ'ল এখন স্কুল ৰিকগনাইজ হ'ব লাগিলে মানে মই এম ই স্কুলৰ ক্ষেত্ৰত কৈছোঁ যিহেতু মই এম ই স্কুলতে পঢ়োঁ চাকৰি কৰোঁ 5+ পেটাৰ্ণত ৰিকগনাইজ হয় 5+ পেটাৰ্ণ আৰু এম ই এমৰ ক্ষেত্ৰত 6+1 5+1 আৰু 6+1 5+1 অৰ্থাৎ 5জন টিচাৰ থাকিব লাগিব আৰু এজন চকীদাৰ থাকিব লাগিব ঠিক সেনেকৈ আমাৰ স্কুলবিলাক ৰিকগনাইজ কৰা হৈছিলে এই স্কুলবিলাকত 2005 চনৰ পৰা আমি শিক্ষক শিক্ষয়িত্ৰীবিলাকে বা চকীদাৰবিলাকে আমি কৰ্মৰত আছিলোঁ গতানুগতিকভাৱে আমি সকলোৱে তাৰমানে কৰ্ম কৰি আছোঁ তাৰপিছত আমাৰ কি হ'ল 2011ৰ পৰা 2015 চনলৈকে আমাক এটা ফিক্স পে এটা দিলে পাৰিতোষিক এটা দিলে আমাক এম ই স্কুলবিলাকত দিলে হাইস্কুলতো দিছে এনেকৈ পাইছিলোঁ 2011ৰ পৰা 2015লৈকে আমাৰ এম ই স্কুলবিলাকত 4000 পাইছিলোঁ হাইস্কুলত কিমান আছিলে হাইস্কুলত মানে 4.5 হাজাৰ 5.5 হাজাৰ তাৰপিছত এফ এ বুলি কয় আৰু সেইটো তাৰপিছত আপোনাৰ 2015 চনত সেইটো বন্ধ কৰি দিয়া হ'ল তাৰপিছত 2016 চনৰ নিৰ্বাচনী প্ৰতিখন নিৰ্বাচনী সভাত আমাৰ বৰ্তমানৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে কৈ ফুৰিছিলে যে অসমত আৰু ফেঞ্চাৰ শব্দটো নাথাকে বিজেপি দলে যেতিয়া চৰকাৰ গঠন কৰিব সঁচাকৈ বহুত আনন্দ পাইছিলোঁ আৰু বহুত ভাল লাগিছিল এইকাৰণে ভাল লাগিছিল আমাক শিক্ষকসকলক আমাৰ যিজন শিক্ষামন্ত্ৰী তেওঁৱে আকৌ দল চেঞ্জ কৰি পেলাই বিজেপি দলত আহিব বিজেপি দলত আহি পুনৰাই আকৌ আমাৰ এই কামটো কৰিব আৰু এইখিনিতে মোৰ আৰু এটা কথা থাকি গ'ল যেতিয়া 2013 চনত তেখেতে স্কুল প্ৰাদেশীকৰণ কৰিছিলে আমাৰ যিজন বৰ্তমানৰ মুখ্যমন্ত্ৰী শিক্ষামন্ত্ৰী হৈ থাকোঁতে তেতিয়া আমাৰ স্কুলবিলাকৰ ৰিকগনাইজৰ 10 বছৰ লাগিব বুলি কৈছিলে 10 বছৰ হ'লে আমাক আকৌ আমাৰ স্কুলবিলাক প্ৰভিঞ্চিয়েলাইজ কৰিব সেই আশাত বন্দী হৈ আমি আকৌ তেওঁলৈ তেওঁৰ মুখলৈকে আমি চাই থাকিলোঁ 2016 চনত আমাক প্ৰতিশ্ৰুতি দিলে 2016 চনৰ বছৰটো পাৰ হোৱাৰ পিছতে 2017 চনত নাজানো কি কাৰণত কি বুদ্ধি খেলাই আমাৰ কাৰণে এনেকৈ শিক্ষক ধ্বংসকাৰী আইন বুলি আমি কৈছোঁ আমাৰ শিক্ষকসকলে এতিয়া সেই আইনখনক শিক্ষক ধ্বংসকাৰী আইন বুলি অভিহিত কৰিছে যিখন আইনৰ কাৰণে আমাৰ বহুত শিক্ষকৰ মৃত্যু হৈছে যিখন আইনৰ কাৰণে আমাৰ বহুত শিক্ষক মানসিকভাৱে ভাগি পৰিছে যিখন আইনৰ কাৰণে ব্ৰেইন ষ্ট্ৰক হৈ পেলাই আমাৰ শিক্ষকসকল বিচনাত পৰি আছে এইকাৰণে আমি এইখিনি কথা ডাঠি ক'ব পাৰিছোঁ আমাৰ ছাৰ লগত আছে সম্পাদক ছাৰ লগত আছে আমাৰ লগত অসমৰ এতিয়া LP2 কলেজলৈকে সকলো টিচাৰে আমাৰ লগত জড়িত হৈ আছে আৰু এই যিটো মানসিক চাপ যিটো মানসিক চাপত এই শিক্ষকসকলক ৰখা হৈছে এইটো ঘোৰ অন্যায় হৈছে চৰকাৰখনৰ আৰু কোন কোন বিদগ্ধ পণ্ডিতক লগত লৈ এই আইনখন প্ৰণয়ন কৰিছিলে সেই বিদগ্ধ পণ্ডিতসকলকো মই কৈছোঁ এনেকুৱা আইন কৰিব নালাগে এনেকুৱা আইন অসমত আহিব লাগে যিখন আইনে অসমৰ মানুহৰ সকলোৰে উপকাৰ কৰে এনেকুৱা আইন আনিব নালাগে যিখন আইনে পৰিয়ালবিলাকক ধ্বংস কৰে এনেকুৱা আইন আৰু আপোনালোকে কেতিয়াও অসমত নানিব মই আপোনাৰ কথাৰ মাজতে এখেতৰ পৰা যিখিনি কথা মই উলিয়াব বিচাৰিছিলোঁ আৰু সেইখিনি আচলতে
আমাৰ আলোচনাৰ এটা অন্য দিশ এটা উন্মোচন কৰিছে। আনকি মই নিজেও গম পোৱা নাছিলোঁ যে আপোনালোকে মাজতে চৰকাৰে আপোনালোকক দৰমহাও দিছিলে, এটা দৰমহাও দিছিলে। এইটোতো এটা ঘোৰ অন্যায় কথা যে এটা দৰমহা দি আছিলে তেওঁলোকে, এটা অন্ততঃ তেওঁলোকে কিবা এটা লামচাম আপোনালোকক দৰমহা দিছিলে, এটা আশা দি আছিলে যে আপোনালোকক এতিয়া আমি এইখিনি দিছোঁ, কিন্তু এটা পৰ্যায়ত যেতিয়া প্ৰাদেশিককৃত হৈ যাব স্কুলবিলাক তেতিয়াহ'লে আপোনালোকে আপোনালোকৰ যিটো উচিত যিখিনি দৰমহা দা দৰমহা বা অন্যান্য সা সুবিধা পাব। তে এইটোতো আচলতে যিসকল দৰ্শকে এই অনুষ্ঠানটো চাই আছে তেওঁলোকৰ মনতো এইটো এটা চিন্তা জাগিব নহয় যে তেওঁলোকক ইতিমধ্যে এটা পইচা দিয়া হ'ল, দিয়াৰ পিছত আকৌ এনেকুৱা ধৰণৰ পৰ্যায়লৈকে। এতিয়া মই আপোনাৰ তালে আপুনি যি কথাটো কৈ আছিলে যে শেহতীয়া পৰ্যায়টো আপোনাৰ পৰা মই জানি আছিলোঁ যে আমি এতিয়া তাৰ হিষ্ট্ৰীটো বহুতখিনি, তাৰ ইতিহাসটো কেনেকৈ কি পৰ্যায়লৈকে আহিলে, তাৰপিছত মাজতে আপোনালোকক পইচাও দিলে 2006 চন, 2011 চন, 2017 চন, 2018 চন, 2021 2000 মাজতে 2016 চনৰ প্ৰতিশ্ৰুতি, তাৰপিছত 2017 চন, 2018 চনৰ আকৌ শিক্ষকৰ বিৰোধী এখন আইন, তাৰপিছত এতিয়া 2021 আৰু 2022 চনত আপুনি হয় তাৰমানে মেইন কথাটো এফেক্টৰ যে কথা ক'লে, এফেক্টৰ আচলতে আমাক বন্ধ কৰি দিলে এইটো কাৰণে যে আমাক পাৰিশীকৰণ কৰিবই, শিক্ষকবিলাকক পাৰিশীকৰণ কৰিম, গতিকে এফেয়াৰো দিব নালাগে, কাৰণ পাৰিশীকৰণৰ মানে প্ৰচেছ এটা চলিছে, সেইবিলাকক বন্ধ কৰি দিলে। আমি সেইটোত কোনো বিৰোধিতা কৰা নাছিলোঁ, কাৰণ আমাক পাৰিশীকৰণ কৰিব আৰু পাৰিশীকৰণ কৰিব যেতিয়া আমাক এফেক্টো নালাগে, আমাকতো আমাক মানে স্থায়ী নিযুক্তি লাগে, দৰমহা লাগে, এইটোতো কথা। দুই নম্বৰ কথাটো হ'ল আমি বহুত আন্দোলন কৰিলোঁ, আন্দোলন বহুত কৰিলোঁ, কৰি উঠাৰ পিছত এতিয়া শেহতীয়াকৈ আমি যোৱা 30 জুলাই তাৰিখত আমি এটা কাৰ্যসূচী ৰাখিছিলোঁ। কাৰ্যসূচীটো এইকাৰণে ৰাখিলোঁ যে 17 জুলাই তাৰিখে আমাৰ শিক্ষামন্ত্ৰী মহোদয়ে তেওঁৰ অফিচৰ পৰা, অৰ্থাৎ মানে আমাৰ মুখ্যমন্ত্ৰী মহোদয়ৰ অধ্যক্ষতাত এখন শিক্ষা বিভাগৰ মানে সভা হৈছিল। এই সভাখনত এইটো মানে ভাৰ্চুৱেলি হৈছিল সভাখন, এই সভাখনত তেওঁলোকে এটা মানে সিদ্ধান্ত ল'লে যে অসমত আৰু পাৰিশীকৰণ কৰিবলগীয়া শিক্ষানুষ্ঠান নাই, এনেকুৱা এটা সিদ্ধান্ত কৰিলে। এই সিদ্ধান্তটো যেতিয়া অসমত মানে নটিফিকেশ্যনটো আমাৰ ফাইল হ'ল, হোৱাৰ লগে লগে আমি আচলতে বৰ দুখ পালোঁ, বৰ কষ্ট পালোঁ, ইমান আশা কৰি আছোঁ, আমি ইমান মানে দৌৰা দৌৰি কৰি আছোঁ, আমি ভাবি আছোঁ এইটো হয় 17 জুলাই, আমি 16 জুলাইত আমি আচলতে এই মুখ্যমন্ত্ৰী মহোদয়ে ফৰৱাৰ্ডিং কৰা এখন চিঠিৰ মানে হেৰিৰ জৰিয়তে মাননীয় শিক্ষামন্ত্ৰী মহোদয়ক আমি লগ কৰিব গৈছিলোঁ। সেইদিনাখনে আমি ৰাতিপুৱা 10:30 বজাৰ পৰা 5 বজালৈ তেখেতৰ কাৰ্যালয়ৰ সন্মুখত আমি বহি থাকিলোঁ। তেখেতক বহুবাৰ মানে খবৰো দিয়া হ'ল, আমি এটা ৰেফাৰেঞ্চো দিয়া হ'ল, আমি আচলতে যে মুখ্যমন্ত্ৰী মহোদয়ে আমাক তালৈ পঠাইছে, এই ৰেফাৰেঞ্চটো দি আমি তেখেতক লগ কৰিব বিচাৰিছিলোঁ। তেখেতে আমাক আচলতে অলপ অৱজ্ঞা কৰিলে, আমাক কোনো মানে গুৰুত্ব নিদিলে, নিদি তেখেতে আমাক তাতে বহি থকা অৱস্থাতে এৰি থৈ তেখেত যাব ওলাওঁতে আমি আগবেদি ধৰি তেখেতক মানে আমাৰ সমস্যাটোৰ কথা ক'ব বিচাৰিছিলোঁ। জাষ্ট মানে কথাটো আমি আইনৰ আউটাৰ বাহিৰৰ শিক্ষকখিনি বুলি কোৱাৰ লগে লগে তেখেতে কৈছে যে এইবিলাক নহ'ব, আপোনালোকে এইবিলাক বাদ দিয়ক, বেলেগ কাম কৰক। আমি বৰ হতভম্ব হৈ গৈছোঁ। 10:30 পৰা 5 বজালৈ বহাৰ পিছত এজন শিক্ষামন্ত্ৰী শিক্ষামন্ত্ৰীৰ পৰা তেনেকুৱা এটা মানে ব্যৱহাৰ বা তেনেকুৱা এটা কথা আমি বিচৰা নাছিলোঁ। আমাৰ এটা এনেকুৱা ভাৱ, মানুহে কেতিয়াবা দিব নোৱাৰিলেও বৰ ধুনীয়াকৈ যদি কয়, মানে খোৱাব নোৱাৰিলেও বৰ ধুনীয়াকৈ ক'লে তাৰমানে খোৱা যায়। এতিয়া আমি তেওঁৰ পৰা তেনেকুৱা এটা ব্যৱহাৰেৰে বা তেনেকুৱা ধৰণে উক্তিৰে আমি সেই কথাটো শুনিব বিচৰা নাছিলোঁ। তেওঁ মানে এনেকুৱাকৈ আমাক থিয় থিয় কথাখিনি ক'লে, আমি আচলতে আমাৰ কেইজনমান তাৰমানে প্ৰেছাৰ থকা মানুহ আছিল, আমি লগ মানে সাৱধানো হ'ব লগা হৈছে। মোৰ নিজৰে অৱস্থা বহুত বেয়া হৈ গৈছে, তাৰমানে মানে প্ৰেছাৰ থকা মানুহ কিবা কাৰণত পৰিয়ে যাব নেকি, এনেকুৱাও এটা অৱস্থা হৈছে। তাৰপিছত তেওঁ যি কৰিলে কৰিলে, লগে লগে 17 জুলাইত এই কথাটো শুনিলোঁ, 20 জুলাইত তেখেতে নিজে বৰপেটাত মানে এটা ডিক্লেৰেশ্যন মানে এটা মানে এনাউন্সমেণ্ট দিলে যে আৰু প্ৰাদেশিকৰণ নহয়, অসমত আৰু প্ৰাদেশিকৰণ কৰিবলৈ শিক্ষানুষ্ঠান নাই, অসমত 26,000 গাঁৱত 46,000 শিক্ষানুষ্ঠান আছে, গতিকে এনেকুৱা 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 অদ্ভুত কথাবিলাক কোৱাৰ পিছত আমি লগে লগে 30 জুলাই তাৰিখে আমি গুৱাহাটীত এটা প্ৰতিবাদী কাৰ্যসূচী ল'ম বুলি গোটেই শিক্ষকবিলাকে আলোচনা কৰিলোঁ। আজিকালিতো ছ'চিয়েল মিডিয়াত মানে আলোচনা কৰাৰ কাৰণে আমি মিটিং নকৰাকৈও আমি সিদ্ধান্ত কৰিব পাৰোঁ। আমি গোটেই শিক্ষকবিলাকে, বাইদেউ ক'লে আগতে, এতিয়া LP-ৰ পৰা এইফালে একদম কলেজ পৰ্যায়লৈ প্লাছ মানে এই 13-21 বাদ পৰা সকলোবিলাক শিক্ষক এতিয়া আমাৰ লগত সংযুক্ত হৈ আছে, আৰু সেইকাৰণে আমি আচলতে সকলো একত্ৰিত হৈছোঁ। আমাক আচলতে আগতে আমাক ভাগ ভাগ কৰিছিল, তাৰমানে সমস্যা যিমান সেই হিচাপে এটা এটা সংগঠন আছিল,
যিমান সমস্যা প্রায় আমার এটা যেটা দাবিপত্র তাতে 22টা হয়েছে আকো রিসেন্টলি আজি মানে কিছুদিন আগত মানে এম ই এমর অর্থাৎ এম ই মাদ্রাসার পর কিছু শিক্ষক মানে 13 চনত বাদ পড়া বা 21 চনত বাদ পড়া এনেকা মানে শিক্ষকে আকো আমার লগত যোগাযোগ করেছে তেওঁলোকৰ সমস্যা আছে তেওঁলোকৰ একাংশ শিক্ষকক না মানে এই পাদেহিগণ করেছে জেনারেল টিচার হিসাবে আকো ইস্যু ডেটের কথা আছে বহুত সমস্যা প্রতিটো সমস্যার এগেনস্টত এখন এটা এটা সংগঠন আছে এই গোটেইবিলাক মানে সংগঠনক আমি আকো একত্রিত বহুত কষ্ট কৰিবলগা হৈছে আৰু শিক্ষকবিলাকক এনেকুৱা কোৱা হৈছে যে ইষ্টুডেণ্টক মানুহখিনিক এনেকুৱা কথা মানে কোৱা হৈছে যে তোমালোকৰ সমস্যাটো সমাধান হ'ব এই আইনখন আমি মাইনৰ এমেণ্ডমেণ্ট কৰি তোমালোকক কৰি দিম কেশৰতীয়ভাৱে তেখেতসকলকো মানে ই কৰি দিছে কাৰোবাৰ লগত আকৌ মানে চুক্তি কৰিছে মানে আপোনালোকে সব গোটেইখিনি সমস্যা একলগ কৰি একত্ৰিত কৰি আমি সংগঠনৰ আৰু 30 তাৰিখত আমি গোটেইবিলাকে লগ লাগি এটা প্ৰতিবাদী কাৰ্যসূচী ল'ব বিচাৰিছিলোঁ আৰু এই বিচাৰোঁতে আমাৰ বাৰু মাজতে বহুত পৰিক্ৰমা হ'ল আমাক পুলিচে বিচাৰিলে দিশপুৰৰ প্ৰশাসনে বিচাৰিলে দিশপুৰৰ প্ৰশাসনে আমাৰ লগত আলোচনা কৰিব বিচাৰিছিল আৰু মই নিজে 28 তাৰিখে আকৌ মানে ইণ্টেলিজেঞ্চত আহি মই কথা পাতিছিলোঁ কথা পাতি আমি আচলতে আমি আমাৰ আন্দোলনটোৰ উদ্দেশ্যটো এইটো যে আমি শিক্ষামন্ত্রী মহোদয় নহয় মাননীয় মুখ্যমন্ত্রী মহোদয়ের লগত আমি আমার সমস্যাখিনি তেখেতৰ সন্মুখত আমি অবগত কৰিব বিচাৰোঁ তেখেতৰ পৰা আমি জানিব বিচাৰিছোঁ আমাক তেখেতে কিয় পাদেশীকৰণ নকৰে আমি এই অনুমতিপত্র প্রাপ্ত স্বীকৃতিপ্রাপ্ত এই শিক্ষানুষ্ঠানখিনি বা যিখিনি শিক্ষকে এটা 20 বছৰ 30 বছৰ এতিয়াও শিক্ষক কৰি আছে দৰমহাও দিলে তাৰে ভিতৰৰ কিছুমান শিক্ষকক এই মই যে আইনখনৰ এটা সৰু উদাহৰণ দিছোঁ এই যে নমনীয় মানে বুলি শিক্ষামন্ত্রীয়ে কয় কিন্তু আচলতে অনমনীয় শিক্ষকক হত্যা কৰা কিছুমান নিয়ম নীতি তাৰপিছত এটা সৰু উদাহৰণ দিছোঁ যে হাই স্কুলৰ মানে এই ইলেক্টিভ ছাবজেক্টৰ মানে মানে এটা মানে চৰ্ত এটা ৰাখিলে যে 14, 15, 16 এই 3টা চনত মানে কি লাগিব 10 জনকে এনৰোলমেণ্ট লাগিব 14, 15, 16 এই 3টা চনত তাৰে যদি এটা বছৰত যদি 9 জন মানে ছাত্ৰ ছাত্ৰী আছে তেতিয়াহ'লে শিক্ষকজন বঞ্চিত হ'ব শিক্ষকজনৰ কোৱালিফিকেশ্যনটো তেওঁৰ মানে যোগ্যতাৰ মাপকাঠি নহয় তেখেতৰ এই 10 জনকে ছাত্ৰ ছাত্ৰী আছে নে নাই সেইটোহে যোগ্যতাৰ মাপকাঠি এতিয়া শিক্ষকজনৰ কি দোষ যে আৰু এজন ছাত্ৰ নাই নাথাকিব পাৰে এখন স্কুলত কেতিয়াবা এনেকুৱাও হয় আৰু মাননীয় এই তেওঁলোকৰ মাননীয় শিক্ষামন্ত্ৰী মহোদয়ে এটা কনচেপ্ট সেইদিনাখনে পালোঁ যে এজন মানে মিউজিক টিচাৰৰ হেনো তেওঁ নৃত্যও কৰিব পাৰিব লাগিব গানো গাব পাৰিব লাগিব বিহু নৃত্যও কৰিব পাৰিব ক্লাছিকেল ডেন্সো কৰিব পাৰিব লাগিব আকৌ তেওঁ পাৰিলে ছবিও আঁকিব পাৰিব লাগিব তবলাও বজাব পাৰিলে গীটাৰো বজাব লাগিব বাঁহীও বজাব লাগিব এনেকুৱা ধৰণৰ অদ্ভুত কিছুমান কথা আপোনালোকে আপোনালোকে এতিয়া শ্ববিলাক কৰে দেখিছেনে বাৰু এনেকুৱা এজন কোনোবা এজন মানুহ আছে অসমততো সব জুবিন গাৰ্গ নহয় অসমত এজন জুবিন গাৰ্গ আছে অসমত এজন মাত্ৰ ভূপেন হাজৰিকা আছে সকলো মানুহতো ভূপেন হাজৰিকা হ'ব পৰা নাই সেইবুলি নো এনেকুৱা ধৰণৰ অদ্ভুত কিছুমান কথাৰে আমাৰ শিক্ষকবিলাকক বঞ্চিত কৰা হৈছে এতিয়া কথাটো আমাৰ শেষ প্ৰাৰ্থনাটো সেইদিনাখনে 30 জুলাই তাৰিখত মানে 29 জুলাইত আমাৰ প্ৰশাসনৰ লগত আলোচনা হ'ল প্ৰশাসনে আমাক মাতিলে আমি মানে এই ৰাজ্যিক পৰ্যায়ত আমি তেখেতসকলৰ লগত আলোচনা বহিলোঁ ফোনত আমাৰ মাননীয় জুনিয়ৰ কমিশ্যনাৰ সিদ্ধাৰ্থ নেকি পাৰ্থসাৰথী মহন্ত ছাৰৰ লগত ডাইৰেক্ট মই ফোনত কথা পাতিছোঁ তেখেতে মোক কৈছে যে বৰা চি এম ছাৰে আপোনালোকৰ লগত আলোচনা কৰিব বিচাৰিছে আৰু ছাৰে আন্দোলন কৰিলে বেয়া পায় আৰু আচলতে তেখেতৰ লগত মই লগে লগে ক'লোঁ আমি শিক্ষকেও আন্দোলন কৰিবলৈ বেয়া পাওঁ মানে ৰ'ব তাৰমানে আপোনালোকক এতিয়া শিক্ষামন্ত্ৰীয়ে আপোনালোকক 17 জুলাই যিটো কথা ক'লে যে আৰু কোনো স্কুল কলেজ প্ৰাদেশীকৰণ নহয় প্ৰাদেশীকৃত নহয় প্ৰাদেশীকৰণ কৰা নহয় তাৰপিছত আপোনালোকে আন্দোলনৰ এটা কাৰ্যসূচী ল'লে আৰু আন্দোলনৰ কাৰ্যসূচী লওঁতে 30 তাৰিখে আপোনালোকক পাঠসাৰথী মহন্তই 29 তাৰিখে পাঠসাৰথী মহন্তই আপোনালোকক চৰকাৰৰ তৰফৰ পৰা ক'লে যে মাননীয় মুখ্যমন্ত্রী মহোদয়ে আন্দোলন করাটো ভাল নাপায় আর আপনার লগত আলোচনা করব বিচাৰিছে আর আলোচনায় আপনার সমস্যাটো সমাধান করব বিচাৰিছে এই ধরনের কথা এই ধরনের কথা কৈছে এই কথাটো যেতিয়া তেখেতে তেখেতৰ পৰা মানে মোবাইলৰ যোগেদি প্রত্যক্ষ নহয় আর আমার লগত দিশপুর থানার মাননীয় এসিপি হিমাংশু দাস তেখেতে আমার লগত একদম পুনপুনকৈ তেখেতৰ মানে সন্মুখত তেখেতৰ মোবাইলেৰে এই কথাখিনি হয় মই তেখেতৰ মোবাইলেৰে মই মহন্ত ছাৰৰ লগত কথা পাতিছোঁ মহন্ত ছাৰে কৈছে যে চি এম ছাৰে আপোনালোকৰ লগত কথা পাতিব আৰু আপোনালোকৰ 5 জনীয়া এটা প্ৰতিনিধি দলক আমন্ত্ৰণ জনাব খুব কম দিনৰ ভিতৰত আমন্ত্ৰণ জনাব গতিকে আপোনালোকে আন্দোলনটো মানে প্ৰত্যাহাৰ কৰক
তেতিয়া মই ক'লোঁ ঠিক আছে আমি মই একাষাৰতে ক'লোঁ কাৰণ আমাৰ শিক্ষকবিলাকেও আন্দোলনটো বেয়া পায় ৰাস্তাত ওলাবলৈ বেয়া পায় হোলী আল্লাহ কৰিবলৈ বিশৃংখল হ'বলৈ বেয়া পায় আৰু এই বেয়া এইটো আমাৰ আমি একদম আন্দোলন নকৰাকৈ আলোচনাৰ মাধ্যমেৰে আমাৰ সমস্যাটো সমাধান কৰাটো আমি মনে প্ৰাণে বিচাৰোঁ এইটো এই কথা আৰু আমাৰ বহুত ভালো লাগিল যেতিয়া মাননীয় মুখ্যমন্ত্রী মহোদয়ে পরোক্ষভাবে হলেও আমাক যেতিয়া কলে যে আপনার সমস্যাটা সমাধানের কারণে কিবা একটা সূত্র উলিয়াম আলোচনা আমার বহুত ভাল লাগিলগে মই আসলে মোর ওসর মাননীয় সভাপতি মহোদয় আছিল তেখেতের অনুমতি নলওয়াকে মই তেখেতক কথা দিল যে আমি আন্দোলনটো প্রত্যাহার করল কিন্তু আমার শিক্ষকবিলাক ইতিমধ্যে যেহেতু এটা 29 তারিখের কথা 30 তারিখে প্রোগ্রাম আমার ইতিমধ্যে দূরনিবতীয় শিক্ষকবিলাক মানে আহিছে গতি আমি কলো যে আমাক একটা স্থান দিব লাগে আপোনালোকৰ ফালৰ পৰা আমাক স্থান এটা দিয়ক য'ত আমি শিক্ষকখিনিক আমি এই বাৰ্তাটো দিব পাৰিম আৰু শিক্ষকখিনি আশ্বস্ত হ'ব পাৰিব এনেকুৱা তেওঁলোকে তেখেতসকলে আমাক চানমাৰীৰ যিটো আমাৰ পেঞ্চন ভৱন আছে তাতে আমাক ব্যৱস্থা কৰি দিলে তাতে আমি শিক্ষকখিনিক এই কথাখিনি অৱগত কৰিলোঁ আৰু তেতিয়া প্ৰচাৰ মাধ্যমৰো বহুত মানে সাংগঠনিক বন্ধু গৈছিল তেখেতসকলকো আমি এই কথাখিনি অৱগত কৰিছোঁ আমি এতিয়া সেই মিটিঙতে এটা সিদ্ধান্ত কৰিলোঁ যে 15 আগষ্টৰ ভিতৰত আমাৰ এই সমস্যাটোৰ সম্পৰ্কত অন্ততঃ প্ৰথম লানি যিটো আলোচনা বা যদি প্ৰথমো হওক বা শেষে হওক যি নহওক আমাৰ আলোচনাটো প্ৰক্ৰিয়াটো আচলতে 15 আগষ্টৰ আগৰ ভিতৰত আগতে যদি শেষ হৈ যায় আমাৰ শিক্ষকবিলাক সন্তুষ্ট হ'ব আৰু 15 আগষ্টৰ পিছত যদি তেখেতে আমাক যদি আন্দোলন বা আলোচনা কৰিবলৈ নামাতে তেতিয়া আমাৰ শিক্ষকসকলৰ সিদ্ধান্ত এটা হৈছে যে তেতিয়া আমি আৰু আকৌ ভাবিম যে আমাক আচলতে বিষয়টো সমাধানত মানে তেওঁলোকৰ সদিচ্ছা নাই আমাক কেৱল মানে আন্দোলনটো নকৰিবৰ কাৰণে এইটো কৰা হ'ল গতিকে আমি 15 আগষ্টৰ পিছতে আকৌ আন্দোলনটো বন্ধ কৰাৰ এটা প্ৰচেষ্টা আকৌ কাৰ্যসূচী গ্ৰহণ কৰিম বুলি এটা সিদ্ধান্ত হৈ আছে এই কথাখিনি মই আকৌ মাননীয় এছ চি পি মহোদয়ৰ জৰিয়তে মানে কথাখিনি জনাইছোঁ হোৱাটছআপ যোগে তেখেতে মোক আকৌ ফোনত কৈছে যে আপোনালোকে চিন্তা নকৰিব 15 আগষ্টলৈ দেৰি আছে 4-5 দিন হ'ল মাত্ৰ হয়ো কথাটো গতিকে 15 আগষ্টলৈ আগলৈ আমি অপেক্ষা কৰি আছোঁ এই আমি মনে প্ৰাণে আপোনালোকৰ মানে আলোচনা এই যিটো কথন অনুষ্ঠান এই যোগেদিও মই মাননীয় মুখ্যমন্ত্রী মহোদয়ক আচলতে মই আহ্বান জনাওঁ এই শিক্ষকবিলাকৰ ফালে চাওক যিখিনি বঞ্চিত শিক্ষক যিখিনি বঞ্চিত যিখিনি শিক্ষানুষ্ঠান আৰু ইতিমধ্যে গোটেই অসমৰ ৰাইজেও দল সংগঠনেও এই বিষয়ে আপোনালোকৰ ওচৰত মানে আবেদন নিবেদন জনাই আছে শিক্ষানুষ্ঠানখিনিও ৰাখিব লাগে কাৰণ এইখিনি অসমীয়া মাধ্যমৰ শিক্ষানুষ্ঠান বা বড়ো মাধ্যমৰ শিক্ষানুষ্ঠান মাতৃভাষাৰ শিক্ষানুষ্ঠান গতিকে এই শিক্ষানুষ্ঠানখিনি অসমৰ ৰাইজৰ হিয়াৰ আমুঠুৰ নিচিনা বহুত কষ্ট কৰি ৰাইজৰ দান বৰঙণি শিক্ষানুষ্ঠানবিলাক হৈছে এই শিক্ষানুষ্ঠানখিনি ৰাখিব লাগে শিক্ষকখিনিকো আমাৰ সকলোবিলাক শিক্ষক আমি 50ৰ ঊৰ্ধৰ আমাৰ ইতিমধ্যে 400মান শিক্ষকে আত্মহত্যা কৰিলে তেওঁলোক গুচি গ'ল 1000মান শিক্ষকে বিনা বেতনে ৰিটায়াৰ্ড হ'ল এতিয়া বহুত ৰোগাক্ৰান্ত শিক্ষক আছে যিয়ে ধনৰ অভাৱত তেখেতে চিকিৎসা কৰিব পৰা নাই আৰু কম দিনৰ ভিতৰত আমাৰ বহু শিক্ষক আৰু কি হ'ব অৱসৰ ল'ব গতিকে যিখিনি অৱস্থ শিক্ষক আছোঁ এইখিনিক আপোনালোক আপুনি প্ৰাদেশিকৰণৰ ব্যৱস্থা কৰক গোটেই অসমত এই ফেঞ্চাৰ বিদ্যালয় প্ৰাদেশিকৰণৰ যিটো প্ৰক্ৰিয়া এই প্ৰক্ৰিয়াটোৰ গোটেই কৃতিত্বটো আমাৰ মুখ্যমন্ত্ৰী মহোদয়ে পাব অসমৰ ৰাইজেও জানে ফেঞ্চাৰ বিষয়টো বহু জ্বলন্ত আৰু বহুদিনীয়া সমস্যা এই সমস্যাটো তেখেতৰ নেতৃত্বতে গতি পাইছে এতিয়া তেখেতৰ নেতৃত্বতে যদি এই সমস্যাটো সমাধান হয় অসমৰ শিক্ষা জগতত ফেঞ্চাৰ শিক্ষা জগতত তেখেতৰ নামটো সোণালী আখৰেৰে লিখা থাকিব ঠিক আছে আপুনি কিবা ক'ব বিচাৰিছে সামৰণিৰ বক্তব্য হিচাপে হয় মই অৱশেষত মই অসম চৰকাৰক মই এটা কথাই ক'বলৈ বিচাৰিছোঁ মাননীয় মুখ্যমন্ত্ৰী মহোদয় আপুনি বহুত বছৰ ধৰি আপুনি যিহেতু শিক্ষামন্ত্ৰী হৈ আছিলে আৰু আমাৰ এই প্ৰাদেশিকৰণৰ সমস্যাটো যিহেতু আপোনাৰ হাতেৰে হৈছিলে আপোনাৰ ব্ৰেইনেৰে হৈছিলে গতিকে আমি এতিয়া সদৌ অসমৰ পৰা LP2 কলেজলৈকে সকলো শিক্ষকৰ হৈ মই আপোনাক ক'বলৈ বিচাৰিছোঁ বা এই মজিয়াৰ পৰা আপোনাক ক'বলৈ বিচাৰিছোঁ যে আপুনি আমাৰ এই সমস্যাটোৰ সমাধান কৰিব লাগে আৰু 2016 চনৰ যি নিৰ্বাচনী প্ৰতিশ্ৰুতি দিছিলে সেই প্ৰতিশ্ৰুতিটো আপুনি ৰক্ষা কৰিব লাগে আৰু 2013 চনৰ সময়ত যি প্ৰক্ৰিয়াৰে আপুনি প্ৰাদেশিকৰণ কৰিছিলে যি প্ৰক্ৰিয়াৰে আপুনি শিক্ষকসকলক ন্যায় দিছিলে সেই প্ৰক্ৰিয়াৰে আপুনি আমাৰ এই শিক্ষকসকলক ন্যায় দিব লাগে আৰু আপুনি আমাক এই শিক্ষকসকলক মৃত্যুৰ মুখলৈ ঠেলি দিবলৈ নালাগে আৰু আপুনি আমাক আৰু হয়তো ভৱিষ্যতে আন্দোলনমুখী কৰি নুতিলে বুলি মই বিশ্বাস ৰাখিছোঁ আৰু আপুনি যি আমাক 15 আগষ্টৰ আগতে আমাক মাতাৰ যি এটা আমাক আশ্বাস দিছে সেই আশ্বাসটো আপুনি ৰাখিব বুলি মই আশা ৰাখিছোঁ আৰু এই ষ্টুডিঅ'ৰ মজিয়াৰ পৰাই মই আপোনাক কৰজোৰে অনুৰোধ কৰিছোঁ এই শিক্ষকসকলৰ জীৱনলৈ আৰু আপুনি ধুমুহা আনি নিদিয়ে মই এই আলোচনাটো এতিয়া শেষ কৰিম আৰু আপোনালোক দুয়ো শ্ৰীযুত বৰা
আৰু শ্ৰীযুতা কলিতা শইকীয়াই আপোনালোকে দিও অতি সুন্দৰকৈ চৰকাৰৰ ওচৰত যিটো আবেদন জনাইছে আমাৰ এই মঞ্চৰ ফালৰ পৰা, মই আশা কৰোঁ যে চৰকাৰে আপোনালোকৰ আবেদন শুনিব আৰু শেহতীয়াভাৱে যিটো ঘটনা ঘটিছে, আপোনালোক আন্দোলন কৰিবলৈ আহিছিলে, চৰকাৰৰ ফালৰ পৰা আপোনালোকক প্ৰতিশ্ৰুতি দিয়া হৈছে যে চৰকাৰে আলাপ আলোচনাৰ মাধ্যমেৰে আপোনালোকৰ সমস্যাটো সমাধান কৰিব বিচাৰে। মই আপোনালোকৰ যিটো সমস্যা, সেই সমস্যাটোৰ বিষয়ে আপোনালোকে অতি সুন্দৰকৈ কৈছে যে আচলতে গোটেই প্ৰক্ৰিয়াটো কেনেকুৱাকৈ আহি এই পৰ্যায় পাইছেহি। মই এইটোকে কামনা কৰিম যে চৰকাৰে যিটো প্ৰতিশ্ৰুতি দিছে, আপোনালোকৰ লগত আলোচনা কৰাৰ যিটো প্ৰতিশ্ৰুতি দিছে, সেই প্ৰতিশ্ৰুতিটো তেওঁলোকে ৰাখিব আৰু এটা আলাপ আলোচনাৰ মাধ্যমেৰে হয়তো অলপ এৰাধৰা কৰি আপোনালোকৰ সমস্যাটো চৰকাৰে সমাধান কৰিব। এইখিনিকে কৈ মই আজিৰ এই অনুষ্ঠানটো ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ। ধন্যবাদ।